Hello everyone, welcome back to my another vlog. So আজি এটা বেলেগ vlog লৈ আহিছো. আজি মই পাৰ্সেল আনবক্সিং কৰিম. মই নাইকাৰ পৰা এজো স্যান্ডেলছ অৰ্ডাৰ কৰিছিলো. বহুতে ধুনিয়া আহিছে. এজো প্ৰাইচটো আপোনাৰ 1800 সামথিং লৈছে নেকি, মই ভালকে পাহৰিলো. মই চাই লিখি দিম বাৰু. এজো নাইকা ফেশ্বনৰ পৰা অৰ্ডাৰ কৰিছিলো. বহুত ভাল কোৱালিটি আহিছে আৰু দেখিবও বহুত ধুনিয়া লাগিছে. নেক্সট মই সাভানাৰ পৰা এটা কোট অৰ্ডাৰ কৰিছিলো, এখন শল অৰ্ডাৰ কৰিছিলো আৰু মাৰ এটা ব্লেজাৰ অৰ্ডাৰ কৰিছিলো. হেতুও ভাল আহিছে আৰু সাভানা বস্তুটো ভালে আহে. নাইকা ফেশ্বনৰ বস্তু মই আজিলৈকে বেয়া নাই পোৱা, তো আপোনালোকে ল'ব পাৰে ধুনিয়াকে. যদি লিংক লাগে আপোনালোকে কমেন্ট কৰি দিব, মই তলত লিংকটো দি দিম. সো আজিলৈ আহো, বাই বাই.